দেবেন দত্ত নাই, এই খবৰটো মোৰ কাৰণে সঁচাকৈয়ে অত্যন্ত আকস্মিক খবৰ। মই পুৱাই প্ৰায় 8-9 বাতৰি কাকত চাওঁ, তাত খবৰটো পোৱা নাই। ৰেডিঅ'টোও লগাই থওঁ, এতিয়া আঞ্চলিক বাতৰিত কল যে দেবেন দত্ত আৰু নাই, মোক খপকৈ গোটেই মানুহজনৰ চেহেৰাটো মোৰ মনলৈ আহিল। আমি প্ৰায় সমবয়স্ক, তেওঁ কটন কলেজৰ অধ্যাপক, তাৰপিছত তেওঁ উপাধ্যক্ষ হিচাপে অৱসৰ গ্ৰহণ কৰিলে। তেওঁ আছিল ইংৰাজীৰ, আৰু প্ৰতিটো কথাতে তেওঁ দুটা বিষয় মই দেখিলোঁ, তেওঁ ভাষা সম্পৰ্কে খুব সচেতন, অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাৰ সম্পৰ্কত। তেওঁৰ ইংৰাজী যেতিয়া কয় আৰু ইংৰাজী যেতিয়া উচ্চাৰণ কৰে, সম্পূৰ্ণৰূপে ইংৰাজী এই অক্সফৰ্ড ডিক্সনেৰী তেওঁ অনুসৰণ কৰা যেন লাগে মোৰ। ক'তো অকণো ব্যতিক্ৰম নোহোৱাকৈ, ঠিক যিটো আগত কোৱা হয় যে কুইনছ ইংলিছ আৰু বহুতে কিংছ ইংলিছ বুলিও কয়, তেওঁ সেই ইংৰাজী যিটো উচ্চাৰণ তাৰ ওপৰত সদায় গুৰুত্ব দিয়ে। আনকি অসমীয়াত যেতিয়া আমি সেই শব্দবোৰ লিখোঁ, তেতিয়াও তেওঁ সেই উচ্চাৰণটোৰ ওপৰত গুৰুত্ব দি প্ৰায় তাৰ যিটো আখৰ যতনি, সেই আখৰ যতনিটো কৰে। দ্বিতীয়তে, তেওঁ অত্যন্ত সমাজ সচেতন, অত্যন্ত সমাজ সচেতন মানুহ আছিলে, আৰু যাৰ ফলস্বৰূপে বিভিন্ন প্ৰকাৰৰ যিবোৰ আমাৰ সামাজিক সমস্যা, দাম বঢ়াৰ পৰা আৰম্ভ কৰি গুৱাহাটীত পানী বঢ়ালৈকে বিভিন্ন প্ৰকাৰৰ যিবোৰ সমস্যাই আমাক সদায় অসুবিধাত পেলাই থাকে, সেই সমস্যাবোৰৰ ক্ষেত্ৰত তেওঁ কাৰো লগত আপোচ নকৰাকৈ তেওঁৰ মনোভাৱ প্ৰকাশ কৰে। তদুপৰি তেওঁ বাতৰি কাকতত স্তম্ভও লিখে। এই আটাইবিলাকেই এই মানুহজনক নিজকে তেওঁ নিজৰ কৰ্মৰ যোগেদি এই মানুহজনক যেন নিজে গঢ়ি তুলিছিলে। মই তেওঁৰ মাজৰ এই বৈশিষ্ট্যবোৰ অসমৰ দ্বিতীয়জন সমসাময়িক মানুহৰ মাজত দেখা নাই, সেইবাবে তেওঁৰ মৃত্যু আমাৰ কাৰণে এটা সামাজিক জীৱনৰ কাৰণেও, শৈক্ষিক জীৱনৰ কাৰণেও এটা ডাঙৰ ক্ষতি বুলি মই ভাবোঁ। কিন্তু এইটোও ঠিক যে আমি কোনো জনপ্ৰাণীয়ে, মানুহটো হয়েই আমি এটা শেষ নোহোৱা জীৱন লাভ কৰি অহা নাই, প্ৰত্যেকে আমি যাবই লাগিব, কোনোবা আগ কোনোবা পিছ। তথাপি তেখেতৰ যি কৰ্তব্য, যি কাম তেখেতে কৰি থৈ গ'ল অতি কৰ্তব্য নিষ্ঠাৰে, সেই কাম আমাৰ মাজত সোঁৱৰণি হিচাপে সদায় থাকি যাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।